নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ আপুনি স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ এইটৰ হিন্দীৰ পাঠ নং দ ভাৰতীয় অন্তৰিক্ষ বৈজ্ঞানিক বিক্ৰম চাৰাভাই ইয়াৰে আজি প্ৰশ্ন উত্তৰখিনি সম্পূৰ্ণ ভিডিঅ'ত এইটো ভিডিঅ'ত আজি আমি পঢ়িম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমে এক নম্বৰখিনি কৈছে যে চহী উত্তৰ কা চয়ন কৰক ইয়াৰ প্ৰথম এক নম্বৰ প্ৰশ্নটো আমাৰ দিয়া আছে যে ভাৰতীয় অন্তৰিক্ষ কাৰ্যক্ৰমকে পিতৃ স্বৰূপ হে ইয়াৰে মই অপশ্যনকেইটা নিদিওঁ তে মই ডাইৰেক্ট এনচাৰকেইটা কৰি দিছোঁ যে ইয়াৰ উত্তৰটো হ'ব যে তিনি নম্বৰটো যে বিক্ৰম চাৰাভাই এইটো হ'ব তাৰপিছত ছ নম্বৰ প্ৰশ্নটো দি আছে যে বিক্ৰম চাৰাভাই যিকে জীৱন কি বহুত বঢ়ি উপলব্ধি খাই ইয়াৰে উত্তৰটো হ'ব যে ইয়াৰে প্ৰথম অপশ্যনটো হ'ব যে ইছৰ' কি স্থাপনা এইটো আমি শুদ্ধ চিন দি দিম তাৰপিছত গড় নম্বৰ প্ৰশ্নটো দি আছে যে এই পিছত বিক্ৰম চাৰাভাই কিছ ধৰ্ম মে দীক্ষ থে এইটো আমি শুদ্ধ চিন দিম যে চাৰি নম্বৰটো যে জৈন তাৰপিছৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত কল্পেশ্বৰ কল্পাৰ্থী ৰামকৃষ্ণ ৰামানাথন কিছ প্ৰতিষ্ঠানকে প্ৰথম নিৰ্দেশক থে ইয়াৰে আমি শুদ্ধ উত্তৰ শুদ্ধ উত্তৰটো হ'ব যে ইয়াৰে প্ৰথম দুই নম্বৰটো হ'ব যে বিজ্ঞান অনুসন্ধান পৰীক্ষাগাৰ এইটো আমি শুদ্ধ চিন দি দিম তাৰপিছতো দি আছে ইয়াৰ পিছত ভাৰতকে নিউক্লিয়ৰ বিজ্ঞান কাৰ্যক্ৰমকে পিতৃ স্বৰূপ হয় এইটো আমি প্ৰথম প্ৰথমটো আমি শুদ্ধ চিন দি দিম যে দমি জাহাংগীৰ ভাৱা এইটো আমি শুদ্ধ চিন দি দিম তাৰপিছত প্ৰশ্নখিনি কৈছে ইয়াৰ পিছত দুই নম্বৰখিনি কৈছে যে সংক্ষিপ্ত উত্তৰ দহ ইয়াৰে প্ৰথম ক নম্বৰটো আমাৰ দি আছে যে প্ৰশ্নটো যে বিক্ৰম চাৰাভাই কাৰ জন্ম ক অ কঢ়া হোৱা থা ঊনকে পিত পিতা কণ থে ইয়াৰ উত্তৰটো লিখিব লাগিব যে এনেকৈ যে বিক্ৰম চাৰাভাই কাৰ জন্ম বাৰ আগষ্ট চন নাইণ্টিন থাউজেণ্ড নাইণ্টিন ইংক আহমেদাবাদ মে হোৱা থা ঊনকে পিতা থে অমনাল চাৰাভাই এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত ক নম্বৰ প্ৰশ্নটো দি আছে যে পদাৰ্থ বিজ্ঞান অনুসন্ধান পৰীক্ষাগাৰ কি স্থাপনা কিছ নে কি ইহাক কোন বিষয়কৰ অনুসন্ধান কিয় জাতা হয় ইয়াৰ উত্তৰটো লিখিব লাগিব যে পদাৰ্থ বিজ্ঞান অনুসন্ধান পৰীক্ষাগাৰ কি স্থাপনা বিক্ৰম চাৰাভাই নে ইহা ব্ৰহ্মাণ্ড কি বিভিন্ন ৰশ্মিয় কৰ অনুসন্ধান কিয়া যাতা খাই এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত গড় নম্বৰ প্ৰশ্নটো দিয়া আছে ইয়াৰ পিছৰ ভাৰতীয় অতিৰিক্ষ অনুসন্ধান সংগঠন কি স্থাপনা চে জুঢ়ে মুখ্য ব্যক্তিকা নাম কথা উনকা মুখ্য উদ্দেশ্য কিয় থা ইয়াৰ উত্তৰটো লিখিব এনেকৈ যে ভাৰতীয় অতিৰিক্ষ অনুসন্ধান সংগঠন কি স্থাপনা চে জুঢ়ে মুখ্য ব্যক্তিকা নাম বিক্রম সারাভাই থা মুখ্য উদ্দেশ্য বিজ্ঞান তথা গণিত শিক্ষা ক বিদ্যার্থী শিক্ষক শিক্ষককে বীচ লোকপ্রিয় বানানা বিজ্ঞান ওর কে মতবাদ লগকি জাগরুক বানানা বিজ্ঞানকে নিয়ম সাহস কে সাথ মুক্ত দিখানা। তথা বিজ্ঞান শিক্ষাকে তপ্ত ৰূপমে প্ৰদৰ্শিত কৰনা মুখ্য উদ্দেশ্য থা এনেকৈ বা একেল লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত শ নম্বৰ প্ৰশ্নটো কৈছে যে ভাৰতমে প্ৰথম ৰকে প্ৰক্ষেপণা কেন্দ্ৰ স্থাপিত কৰ্ণেমে ছাৰাভাইজি কিতনা সজক মিলা ইয় কেন্দ্ৰ কহ স্থাপিত কিয় ইয়াৰ ঋতুতো লিখিব লাগিব যে ভাৰত মে প্ৰথম ৰকেট প্ৰক্ষেপণ কেন্দ্ৰ স্থাপিত কৰ্ণে মে সাৰাভাই জী ক ড'মি জাহাংগীৰ ভাবাকা সহযোগ মিলা ইয় কেন্দ্ৰ কেৰল কি ৰাজধানী তিৰুৱন্তপুৰমকে সমীপ থোৱা মে স্থাপিত কিয় গৈ এনেকৈ বাইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যাৰ পিছত ওম নম্বৰ প্ৰশ্নটো কৈছে যে ভাৰত নে কাপনাক প্ৰথম কৃত্ৰিম প্ৰক্ষেপিত কিয় ইস্কাৰ নাম কিয় থা ইয়াৰ উত্তৰটো লিখিব লাগিব যে ভাৰত নে ছন নাই থাউজেণ্ড ছেভেণ্টি ফাইভ ইং মে আপোনাক প্ৰথম কৃত্ৰিম উপগ্ৰহ প্ৰক্ষেপিত কিয় ইস্কাৰ নাম থা আৰ্য ভট্ট এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰথম ছয় নম্বৰ প্ৰশ্নটো কৈছে যে প্ৰথম ভাৰতীয় কৃত্ৰিম উপগ্ৰহ আৰভটকে প্ৰক্ষেপণমে কণ দ মহান ব্যক্তি জোৰহে ঠাই ইয়াৰ উটো লিখিব লাগিব যে প্ৰথম ভাৰতীয় কৃত্ৰিম উপগ্ৰহ আৰ্যভট্টকে প্ৰক্ষেপণমে কলপাঠী ৰামাকৃষ্ণ ৰামানাথন ঔৰ দমি জাহাংগীৰ ভাবা য়হ দ মহান ব্যক্তি জোৰহে ঠে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছৰ তৃতীয় নম্বৰটো যে বিক্ৰম চাৰাভাই যি নে কিন প্ৰতিষ্ঠান কি স্থাপনা মে অহম ভূমিকা নিভাই ইয়াৰ ঋত্তুটো লিখিব লাগিব নে যে বিক্ৰম চাৰাভাই জি নে অপৰেচন ৰিচাৰ্চ গ্ৰুপ নেহেৰু ফাউণ্ডেশ্যন ফাৰ টেবেল পৰমেষ্ট ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেষ্ট আহমদাবাদ তেটাইল ইণ্ডাষ্ট্ৰিজ ৰিচাৰ্চ এছ'চিয়েচন কি স্থাপনা মে' অসম ভূমিকা নিভাই এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে ইয়াৰ পিছৰ সাৰাভাই জি ক কিন পুৰস্কাৰ আছে সন্মানিত কিয় গয়া ইয়াৰ উত্তৰটো লিখিব লাগিব যে সাৰাভাই জি কৰ্ণ নাইণ্টিন থাউজেণ্ড ছিক্সটি টু মে শান্তি স্বৰূপ ভটনাগৰ মেডেল পুৰস্কাৰ চন নাইণ্টিন থাউজেণ্ড ছিক্সটি ছিক্স মে পদ্ম ভূষণ অৰ ছন নাইণ্টিন থাউজেণ্ড ছেভেণ্টি টু মে পদ্ম ভি ভূষণ মৰণপৰাট পুৰস্কাৰছে সন্মানিত কিয় গৈ এনেকৈ লিখিলে বাইকে লিখিলে হৈ যাব তাৰপিছত ছ নম্বৰটো কৈছে ইয়াৰ পিছত চাৰাভাইজী কি মৃত্যু কপ অৰ কঢ়া শুই থি ইয়াৰ উত্তৰটো লিখিব লাগিব যে থাৰ্টি ডিচেম্বৰ নাইনটিন থাউজেণ্ড ছেভেণ্টি ওৱান মে চিফ ফিফটি টু বৰ্ষ কি আয়ু মে কেৰল কি ৰাজধানী তিৰুৱন্তুপুৰম মে শাৰাভাই জি কি অঁকাৰ মৃত্যু হৈ থি এনেকৈ বা এখি দেখিলে হৈ যাব আজিলৈ ইমানে আৰু ইয়াৰ পিছৰখিনি তিনি নম্বৰখিনি আৰু এটা ভিডিঅ' বনাই দিম ভিডিঅ' লিংক ডিছক্ৰিপশ্যন দিয়া থাকিব তাতে আপোনালোকে গৈ চাব পাৰিব আজিলৈ ইমানে ধন্যবাদ